নমস্কাৰ বন্ধু বান্ধৱীসকল, ঘৰুৱা দিহালৈ স্বাগতম জনাইছোঁ। আজি কাতি বিহু, তুলসী তলত কিমান সময়ত চাকি জ্বলাব আৰু কি ভোগ দিব জানেনে? বন্ধু বান্ধৱীসকল, কাতি বিহুৰ আটাইতকৈ মনোৰম আৰু উপভোগ্য অনুষ্ঠানটোৱেই হ'ল তুলসী তলৰ গধূলি। আধ্যাত্মিক নীতি নিয়মেৰে ভৰপূৰ এই অনুষ্ঠান প্ৰসাদ শৰাই নিবেদন কৰি তুলসী দেৱীৰ নাম লোৱা হয়। এইদিনা বিশেষ বিশেষ স্থানত বন্তি জ্বলোৱা হয়। সূৰ্য অস্ত যোৱাৰ আধা ঘণ্টামানৰ পাছতেই চাকি বন্তি জ্বলোৱাৰ কাম আৰম্ভ কৰিব লাগে। মান্যতা অনুসৰি এই সময়ত সকলো দেৱ দেৱীয়ে স্বৰ্গৰ পৰা মৰ্ত্যলৈ নামি আহি তুলসী তলৰ নৈবেদ্য গ্ৰহণ কৰে। সেয়েহে এই সময়ে চাকি বন্তি জ্বলোৱাৰ বাবে অত্যন্ত শুভ সময়। তুলসী তলত শৰাই দিওঁতে বুট, মগু, নাৰিকলৰ লগতে পাঁচবিধ নহ'লে তিনিবিধ ফল মূল দিব লাগে। এনেধৰণে তুলসী পূজা কৰিলে তুলসী মা অত্যন্ত প্ৰসন্ন হয়। কাতি বিহুৰ সন্ধ্যা তুলসী তলত চাকি বন্তি জ্বলোৱাৰ লগতে যদি আপুনি ঘৰলৈ বিশেষ এটা বস্তু লৈ আনিব পাৰে, তেন্তে গোটেই বছৰলৈ ধন ধানৰ অভাৱ। বন্ধু বান্ধৱীসকল, ভিডিঅ'টো চাই ভাল লাগিলে এটা লাইক কৰিবলৈ নাপাহৰিব। ঘৰুৱা দিহা চেনেলটো যদি প্ৰথমবাৰলৈ চাইছে, চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব, যাতে আহিব লগা নতুন নতুন ভিডিঅ'বোৰ প্ৰথমেই চাব পাৰে। তেনেহ'লে পলম নকৰি জানো আহক, কাতি বিহুৰ সন্ধ্যা সময়ত কি বস্তু ঘৰলৈ অনা অত্যন্ত শুভ মনা হয়। বন্ধু বান্ধৱীসকল, কাতি বিহুৰ দিনা আবেলি পথাৰখন চাই অহাৰ নিয়ম, নহ'লে লক্ষ্মীয়ে গৃহত নাই বুলি ভাবে আৰু তেনে ঘৰলৈ লক্ষ্মীৰ আগমন নহয়, ফলত তেনে লোকৰ ঘৰত আকাল হয়, দুখ কষ্ট হয়। সেয়েহে এইদিনা সন্ধ্যা সময়ত পথাৰত চাকি দিবলৈ যাওঁতে আপুনি তিনিখন থুৰিয়া তামোল এখন আগলতি কলাপাতত লৈ যাব। প্ৰথমে পথাৰত চাকি জ্বলাব আৰু পাছত তিনিখন তামোল আগলি কলাপাতত আগবঢ়াই পথাৰত সেৱা ল'ব আৰু আই লক্ষ্মীক গৃহলৈ আমন্ত্ৰণ জনাব। ইয়াৰ পাছত এমুঠি ধান কাটি ঘৰলৈ লৈ আনিব। ধানমুঠি ঘৰলৈ লৈ আনি আপোনাৰ ঘৰৰ মুখ্য দুৱাৰমুখত ওলমাই ৰাখিব, নহ'লে এই মুঠি ধান আপুনি গোঁসাই ঘৰতো ৰাখিব পাৰে। মনা হয় কাতি বিহুৰ দিনা যদি এনেদৰে এমুঠি ধান ঘৰলৈ লৈ অনা হয়, তেন্তে গোটেই বছৰলৈ ধন ধানৰ অভাৱ নহয়। বন্ধু বান্ধৱীসকল, যদি এই ভিডিঅ'টো চাই ভাল লাগিল, কমেণ্টত শুদ্ধ মনে লিখিব জয় মা লক্ষ্মী। তেনেহ'লে আজিলৈ আহোঁ, ধন্যবাদ।